গুড মর্নিং এণ্ড ৱেলকাম টু মাই নিউ ব্লগছ। তো গাইজ, কথাটো এনেকুৱা, আজি যিটো ব্লগ মই ইউটিউবত আপলোড কৰিছিলোঁ, ইউটিউবে ৰিমুভ কৰি দিছে, ডিলিট কৰি দিছে। বহুত বেয়া লাগছে। মানে কি আছিল জানেনে, ইউটিউবে কেইটামান মেইল পঠাইছে, তো মেইলকেইটা আপোনালোকে বঢ়িয়াকৈ চাই লওকচোন। মানে মই যোৱাকালিৰ ভিডিঅ'টোত বেতালৰ মানে যিখন ভোটাৰ আই ডিখনৰ অলপমান চিন এটা লৈছিলোঁ, মানে অলপ টাইমৰ ক'ৰবাত 5 ছেকেণ্ডমানত লৈছিলোঁ চিন এটা। এই তাৰ মানে কিবা চশমা মাৰা ফটো এটা আছিল ভোটাৰ আই ডিত, তো সেই কমেডিৰ কাৰণে ল'লোঁ। বেতাল মই অলপ আলোচনা কৰিলোঁ, তাৰে কাৰণে ৰিমুভ কৰি দিছে। বহুত বেয়া লাগিল, গোটেই দিনটো শ্বুট কৰিছিলোঁ কালি। বেতাল, নিপু, মই প্লাছ খেলাক গ'লোঁ, ছেমিফাইনেল ধামাকা খেলা এখন দেখিছিলোঁ আপোনালোকক। তাৰপিছত বিয়াৰ কিবা এটা বহুত ইম্পৰ্টেণ্ট আলোচনা আছিল, আলোচনা কৰিছিলোঁ। মেইন কথা হ'ল, ভিডিঅ'টো মই আপলোড কৰিছিলোঁ ৰাতিপুৱা ধৰক 11:10 আপলোড কৰিছিলোঁ। আপলোড কৰি মই 2 মিনিটমান সময় অনলাইন আছিলোঁ। থকাৰ পিছত কেইটামান কমেণ্ট আছিল, ফাৰ্ষ্ট ভিউ ফাৰ্ষ্ট কমেণ্ট সেনেকুৱা কমেণ্ট আছিল। তো মই ভাবিছোঁ মজা ভিডিঅ' আপলোড হৈ গৈছে, তাৰপিছত মই অফলাইন আহি কিনে, মোৰ আজিৰ এটা চেলেঞ্জৰ ভিডিঅ' আছিল, তো চেলেঞ্জৰ ভিডিঅ'টোত বহুত টাইম গুচি গৈছে, 2 ঘণ্টামান সময় চেলেঞ্জটো কৰিছোঁ। তো চেলেঞ্জৰ ভিডিঅ'টো অহাকালি পাব বাৰু, বেলেগ কথা। তো চেলেঞ্জৰ ভিডিঅ' কৰোঁতে মই আৰু অফলাইন হৈ আছোঁ, গম পোৱা নাই কি হৈ আছে পৃথিৱীত। ভিডিঅ'টো মই হৈছোঁ চাই আছে মানুহ, কিন্তু যদি ঘৰত যে আহি চাওঁ, মই এইমাত্ৰ আহি কিনে চাওঁ, ভিডিঅ'টো গাইজ ইউটিউবত নাই, না কাৰোবাৰ কমেণ্ট আছে, না ভিডিঅ'টো আছে, আৰু অৰিজিনেল যিটো গেলাৰীত ভিডিঅ' গেলাৰীটো নাই। কাৰণ মোক আজি মানে স্পেচ লগা আছিল, বহুত দীঘল ভিডিঅ' এটা বনাইছোঁ, তো স্পেচখিনিৰ কাৰণে অৰিজিনেল ভিডিঅ'টো ডিলিট কৰি দিছে। নহ'লেতো সেই ক্লিপখিনি কাটি মই ইউটিউবত আৰু ৰিআপলোড কৰি দিলোঁ হয়, কিন্তু এতিয়া ৰিআপলোডো কৰিব নোৱাৰোঁ, কাৰণ মোৰ লগত ভিডিঅ'টো নাই। বহুত বেয়া লাগিছে, গোটেই দিন এটা ব্লগ বনালে আপোনালোকে গমেই পায় কিমান কষ্ট হয়। গোটেই দিনত দিনটো গাই শ্বুট কৰিছোঁ, বহুত বেয়া লাগিছে। তো এইখিনিয়ে মই ক'ব খোজোঁ আপোনালোকক, যে ইউটিউবত কোনো ধৰণৰ পাৰ্চনেল ইনফৰ্মেশ্যন আপোনালোকে শ্বেয়াৰ নকৰিব, একেবাৰেই নকৰিব। ভোটাৰ আই ডি, পান কাৰ্ড, আধাৰ কাৰ্ড, ড্ৰাইভিং লাইচেঞ্চ, এইগিলা যাতে অলপো নোলয়, ওলালেই ইউটিউবে ৰিমুভ কৰি দিব কণ্টেণ্ট। মই গম পোৱা নাছিলোঁ এইটো, না বেতালেও গম পোৱা নাই, ময়ো গম পোৱা নাই, আমি নাজানো নহয় এইগিলা কথা। আজি ইনে আৰু এইগিলা ফাল্টু কৰি থাকোঁ, কিন্তু হ'লে এইগিলা কথা নাজানো, সঁচাই নাজানো। তো অলপমান আমি জাষ্ট মানে মস্তি মজাকৰ কাৰণে সেই বস্তুটো শ্বেয়াৰ কৰিছিলোঁ। শ্বেয়াৰ মানে নো কেনে দেখিছিলোঁ, এইখন বেতাল ভটাই দিয়াকচোন গাইজ, কেনে দেখি থাক এই ফটোটো, সেই শ্বেয়াৰ কৰিছিল, একো নাই। তো সেইখিনিতে যি ৰিমুভ কৰি দিব ইউটিউবে, মই ভবা নাছিলোঁ। বহুত বেয়া লাগছে গাইজ, মোৰ টাৰ্গেট যে গোটেই দিন সদায় শ্বুটিং কৰি কিনে সদায় ডেইলি এটা এটা ভিডিঅ' আপলোড কৰা, কিন্তু হ'লে আজি সম্ভৱ নহ'ল ব্লগটো দিয়া। মানে বহুত বেয়া লাগছিল, এটা বহুত ধুনীয়া ব্লগ আছিল, আপোনালোকে চাব পৰা ব্লগ। কাৰণ মই জানে এইকেইদিন মই একদম 110% দি আছোঁ ইউটিউবত, বাকী চব বাদ দি অকল ইউটিউবেই কৰি আছোঁ। তো বেয়া লাগছে গাইজ, কি ক'ম। তো মেইলকেইটা আপোনালোকে চাওক, আৰু ভিডিঅ'টো যিখন থাম্বনেইল আছিল আৰু একবাৰ দিছোঁ আপোনালোকে চাই লওক, বঢ়িয়াকৈ বেয়া লাগছে। এতিয়া কালি এটা আহি আছে চেলেঞ্জৰ ভিডিঅ', এইটো ফাৰ্ষ্ট টাইম অন আসাম, ফাৰ্ষ্ট টাইম অন ইউটিউব বুলি ক'ব পাৰি, এনেকুৱা লেভেলৰ এটা চেলেঞ্জ এতিয়াকৈ দেখা নাই। পাগলা আহি যাব মানে, মোৰ পাব ভিডিঅ'টো চাই কিনে, কিন্তু বহুত দীঘল ভিডিঅ', 2 ঘণ্টাৰ ভিডিঅ', পাগলা আহি যাব মানে চাই। তো এইখিনিয়ে ক'লোঁ, ভিডিঅ'টো ডিলিট কৰি দিছে, আৰু এই ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিয়ক। বহুতে ভাবিব পাৰে আজি ৰাকেশৰ ভিডিঅ' কিয় নাই, কিন্তু ৰাতিপুৱাই মই 11:00 বজাতে আপলোড কৰি দিছিলোঁ। তাৰপিছত কেইটা বজাত মানে ভিডিঅ'টো ৰিমুভ কৰিছে মই সেই টাইমটো একজেক্টলি গম নাপাওঁ, কাৰণ মই অফলাইন হৈ আছিলোঁ, না উপায় নাই, গম নাপাওঁ আৰু কি কৰিম, ডিলিট কৰি দিছে আৰু পাগলা হাতত চালা। কেতিয়াবা ইউটিউবকো ট্ৰোল দিমে, কেতিয়াবা গাইজ ইমান কষ্ট কৰি ভিডিঅ' এটা শ্বুট কৰাৰ পিছত ডিলিট কৰি দিয়ে, ডিলিট কৰি দিছে হ, এনেকুৱা লেভেলৰ মই সলগনি যোগাইছোঁ না ইউটিউবে, বাপৰে, মানে বহুতেই বেছি ষ্টেণ্ডাৰ্ড হৈ গৈছে ইউটিউবটো। মানে বেছি সামান্য বস্তু এটা দিয়াৰ পিছত ভিডিঅ' এটা ৰিমুভ কৰি দিছে, ধেমালি কথা, বাপৰে বাপ। তো গাইজ এই ভিডিঅ'টো অলপ আপোনালোকে শ্বেয়াৰ কৰক, বহুতে ভাবিব পাৰে ৰাকেশ আজি ভিডিঅ' আনাই, কিয় আনাই মানে ডিলিট কৰি দিছে আজি ভিডিঅ'টো ইউটিউবে মোক। বেয়া লাগছে, গাছাও কেম্বা লাগছিলে, গাছা ধুগাইছ। তো গাইছ আজি ভিডিঅ'টো এইখিনি আছিল, ধন্যবাদ, জয় অসম।